হেল্ল' বন্ধু বান্ধৱীসকল, মইনা এণ্ড অনুপল চেনেলটিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে আৰু মোৰো ভালেই। আৰু এয়া দেখিছে মোৰ লগত এটা চাৰ্টৰ পিচ আছিলে বহুত দিনৰ পৰাই। কি বনাম কি নবনাম ভাবি ভালো, কিবা এটা বনাই দিওঁ আৰু কিনো বনাওঁ আপোনালোকক দেখাই যাম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, অলপো স্কিপ নকৰিব। যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, আৰু যদি পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব। আৰু এয়া চাৰ্টৰ পিচটো প্ৰথমতে পাৰি লৈছোঁ, দেখিছেনে? এনেদৰে পাৰি লোৱাৰ পাছত মই এইফালে ফিটা দিয়ালে 13 ইঞ্চি এটা জুখি লৈছোঁ। আৰু 13 ইঞ্চিটো জুখি এতিয়া মই ইয়াত 13 ইঞ্চি মানে বহলটো 13 ইঞ্চি লৈছোঁ, আৰু 13 ইঞ্চিটো এনেদৰে মই কাটি ল'ম। এয়া দেখিছে, আৰু এতিয়া মই গোটেই কাপোৰখন 13 ইঞ্চি বহল কৰি কাটি লৈছোঁ। এতিয়া মই বহলটো কাটি হৈ গৈছে, আৰু এতিয়া মই দীঘলটো 13 ইঞ্চিকেই কাটিম। আৰু দীঘল বহল মই সমান কৰিছোঁ 13 ইঞ্চিকৈ, আৰু 13 ইঞ্চিত মই মোটোকাই ল'ব লাগিব। এনেদৰে 13 ইঞ্চি জুখি লৈ এতিয়া মই কাপোৰটো মোটোকাই দিম। এয়া কাপোৰটো এনেদৰে মোটোকাই দিয়াৰ পাছত এতিয়া মোৰ হ'ব 26 ইঞ্চি। এতিয়া মই এনেদৰে 26 ইঞ্চিকৈ জুখি কাটি ল'ম। এয়া দেখিছে, এতিয়া মোটোকাই ল'লোঁ। মোটোকাই লোৱাৰ পাছত এতিয়া মই 26 ইঞ্চি কৰি কাটি লৈছোঁ এয়া। আৰু এনেদৰে 26 ইঞ্চি কৰি মই গোটেই কাপোৰটো সমানকৈ কাটি ল'ম। আৰু এতিয়া মোৰ কাটি হৈ যোৱাৰ পিছত এয়া দেখিছে, এফালে 13 ইঞ্চি, এফালে 13 ইঞ্চি এনেদৰে স্কুৱাৰ কৰি মই কাটি ল'লোঁ গোটেই কাপোৰখিনি। আৰু এনেদৰে গোটেই কাপোৰখিনি চাৰ্টৰ পিচটোত মানে 6টা পিচ ওলাইছে। আৰু এই 6টা পিচে মই কি বনাম জানিছে? এয়া মোৰ চোফাৰক গাৰুকেইটা বেয়া হৈ গৈছিলে, এয়া দেখিছেনে? লেতেৰা হৈ গৈছে, বৰম হৈ গৈছে, আৰু ৰ'দত দিলেও ফুলি নুঠে। সেয়ে ভাবিলোঁ এইকেইটা নতুন কৰি দিওঁ। সেইকাৰণে চাৰ্টৰ পিচটো, এয়া কাটি লোৱা চাৰ্টৰ পিচটো এতিয়া মই এনেদৰে চিলাই ল'ব লাগিব। এফালে 1/2 ইঞ্চিকৈ এৰি দিব লাগিব, আৰু 1/2 ইঞ্চিকৈ এৰি চাৰিওফালে চিলাই ল'ব লাগিব। চাৰিওফালে সম্পূৰ্ণ চিলাই কৰিব নালাগে, যিহেতু অলপমান মই খুলি ৰাখিব লাগিব, যিহেতু সেইফালেদি মই স্পঞ্জখিনি সোমোৱাব লাগিব। সেয়ে মই চাৰিওফালটো কমপ্লিট নিচিলাই অলপমান বাকী থৈ দিম, আৰু সেইফালেদি মই স্পঞ্জখিনি ভৰাম। আৰু এতিয়া একেদৰে চব অলপ অলপ এৰি পেলাই মই গোটেই 6টা কভাৰ চিলাই ল'ম। এতিয়া গোটেই কভাৰখিনি চিলাই কমপ্লিট হৈ গৈছে, এয়া দেখিছেনে? আৰু এইটো হৈছে মোৰ পুৰণা গাৰুটো, আৰু ইয়াৰ চিলাইটো খুলি মই এতিয়া স্পঞ্জখিনি উলিয়াই ল'ম। আৰু ইয়াৰ পৰা স্পঞ্জখিনি উলিয়াই মই এতিয়া এইটোত সোমোৱাম। এনেদৰে মই স্পঞ্জ উলিয়াই উলিয়াই গোটেই 6টা কভাৰতে সোমোৱাই ল'ব লাগিব। আৰু আপোনালোকেও যদি এনেদৰে এনেই পৰি থকা বা থৈ দিয়া পুৰণা চাৰ্টৰ পিচ আছে, তেতিয়া আপোনালোকেও এনেদৰে কামত লগাব পাৰিব। এনেই থৈ নিদি আপোনালোকে কিবাকিবি এনেদৰে বনাব পাৰিব। আৰু এনেদৰে মই এতিয়া এয়া স্পঞ্জখিনি সোমোৱাই ঠেলি ঠেলি দিছোঁ যাতে স্পঞ্জখিনি ভালকৈ সোমাই যায়। আৰু এতিয়া এনেদৰে গোটেইখিনিতে স্পঞ্জখিনি সোমাই হৈ যোৱাৰ পাছত মই এটা বেজিত সূতা ভৰাই লৈছোঁ। এয়া সূতা ভৰাই এটা গাঁঠি দি লৈছোঁ। আৰু এতিয়া যিফালেদি মই স্পঞ্জবিলাক সোমোৱাইছিলোঁ সেই অলপ অলপ যি আছিলে, সেয়া মই এতিয়া এই বেজিটোৱেদি চিলাই দিব লাগিব। আৰু এয়া দেখিছোঁ, এনেদৰে প্ৰথমে মোটোকাই লৈছোঁ। মোটোকাই এনেকৈ 7 বেজিয়েদি গোটেই কভাৰকেইটা মই চিলাই দিম। Thank you.
আৰু এতিয়া মই এনেদৰে গোটেই গাৰুকেইটাই হাত চিলাই কৰি ল'লোঁ, যিফালেদি স্পঞ্জ মাৰিছিলোঁ, আৰু এনেদৰে মোৰ গোটেইকেইটা চিলাই হৈ গৈছে। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ। শেষত ভিডিঅ'টো চাই কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব। আজিলৈ বাই বাই।